সম্পূৰ্ণ এটা নতুন ডিজিজ। এই ডিজিজটো প্ৰথম আমাৰ অসমত 2020 চনত আৱিৰ্ভাৱ হয়। আমাৰ 2020 চনত প্ৰথম গহপুৰত এই বেমাৰটো ওলাইছিলে আৰু গহপুৰৰ নিচিনাকৈ শিৱসাগৰ ডিব্ৰুগড় ধেমাজি ডিষ্ট্ৰিক্টতো এই বেমাৰটোৰ প্ৰাদুৰ্ভাৱ হৈছিলে। গতিকে আফ্ৰিকান চোৱাইন ফ্লুটো সম্পূৰ্ণ এটা নতুন ডিজিজ। গতিকে এই বেমাৰত এতিয়ালৈকে কোনো ধৰণৰ ভেকচিন ওলোৱা নাই। গতিকে এই ভেকচিন নোলোৱাৰ কাৰণে বেমাৰটো তাৰমানে কি মানে তাৰ যিটো মানে কণ্ট্ৰল বা ট্ৰিটমেণ্ট বা প্ৰতিৰোধ কৰিব পৰা কোনো ব্যৱস্থা এতিয়ালৈকে ওলোৱা নাই। গতিকে একমাত্ৰ ইয়াৰ উপায় হৈছে কি আমি য'ত বেমাৰটো আৰম্ভ হয় গতিকে সেই যিটো এৰিয়া সেই এৰিয়াটোক আমি লগে লগে এটা কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰোঁ 1 কিলোমিটাৰ ৰেডিয়াছত আৰু 10 কিলোমিটাৰ ৰেডিয়াছত ছাৰ্ভিলেন্স জ'ন কৰি তাৰপৰা যাতে বেমাৰটো অন্য ঠাইলৈ যাব নোৱাৰে গতিকে আমি তাৰে প্ৰিকশ্যন ব্যৱস্থা হিচাপত 1 কিলোমিটাৰ বেকহাটত যিখিনি গাহৰি থাকে আমি সেইখিনি গাহৰি আচলতে মাৰি পেলাব লাগে। গতিকে এতিয়া আমাৰ চৰকাৰৰ নিৰ্দেশমতে এতিয়া আমাৰ যোৱা 16 তাৰিখে আমাৰ শ্ৰীমতী ফুলকণ এগ্ৰটেক গোট নামৰ আমাৰ এজন তাত এখন আমাৰ মাল্টিপাৰ্পাছ ফাৰ্ম এখন আছে। গতিকে তাৰ ফাৰ্মত আমাৰ যোৱা 16 তাৰিখে আমাৰ এটা ৰিপৰ্ট আহিলে তাত কেইটামান গাহৰি মৰিছে। লগে লগে আমাৰ স্থানীয় ডক্টৰ দীপক শৰ্মাই তালৈকে গৈ গাহৰিখিনি পৰীক্ষা কৰে আৰু একৰ্ডিংলি ট্ৰিটমেণ্ট আৰম্ভ কৰে। যেতিয়া মানে তেওঁৰ ট্ৰিটমেণ্টে গাহৰিখিনিক ৰেচপণ্ড নকৰিলে তেতিয়া এটা সন্দেহবশতঃ যোৱা 21 তাৰিখে গাহৰিৰ ব্লাড ছেম্পল কালেকশ্যন কৰে আৰু 23 তাৰিখে আমাৰ যি খানাপাৰাস্থিত NARDDL লেবৰেটৰী আছে তালৈকে ব্লাড ছেম্পল পঠায়। আৰু ব্লাড ছেম্পল পঠোৱাৰ লগে লগে যোৱা আমাৰ 30 তাৰিখে সন্ধিয়া আমি তাৰপৰা আমি ৰিজাল্টটো পজিটিভ পাম আৰু আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা এখন ন'টিফিকেশ্যন ওলায়। ন'টিফিকেশ্যনত আফ্ৰিকান চোৱাইন ফিভাৰ পজিটিভ বুলি ঘোষণা কৰা হয় আৰু লগে লগে আমাৰ যিখিনি যাৱতীয় ব্যৱস্থা আমি লগে লগে কৰিলোঁ। আমি আমাৰ ডাইৰেক্টৰ লেভেলত আমি জনালোঁ কথাটো আৰু ডাইৰেক্টৰ লেভেলৰ পৰাও আমাক লগে লগে প্ৰিকশ্যন মেজাৰ হিচাপত যিখিনি গাহৰি ইতিমধ্যে আমাৰ মৰিছিলে এতিয়ালৈকে আমি খবৰ পাওঁতে প্ৰায় তেখেতৰ মানে ফাৰ্মখনত প্ৰায় 270টা গাহৰি আছিলে আৰু এতিয়ালৈকে প্ৰায় 150টা গাহৰি মৃত্যু হৈছে আৰু মৃত্যু হোৱা গাহৰিখিনি আমাৰ ডক্টৰৰ পৰামৰ্শমতে তেওঁলোকে 10 গাঁতখিনি গাহৰিখিনি পুতি পেলায় আৰু বাকী যি অৱশিষ্ট গাহৰি এতিয়া খুব সম্ভৱ 55টামান মানে পোৱালি ডেকেৰুৱা এনেকৈ ডাঙৰ 60টামান আৰু গাহৰি আছে আৰু সেই গাহৰিখিনি আমি অহা পৰহিলৈকে আমি এটা প্লেন কৰিছোঁ আমাৰ ডাইৰেক্টৰ লেভেলৰ পৰা আমাৰ 3জন বিশেষজ্ঞ আহিব গাহৰি মৰা বিশেষজ্ঞ 3জন আহিব তেওঁলোকে আমাৰ লগত সহযোগ কৰি পেলাই যিখিনি গাহৰি আছে আৰু সেই গাহৰিখিনি আমি মাৰি পেলাৰ ব্যৱস্থা কৰিছোঁ। ইতিমধ্যে আমি আমাৰ জিলা প্ৰশাসনৰ লগতো আমি যোগাযোগ ৰাখিছোঁ আৰু DC ছাৰৰ নিৰ্দেশমতে আমি যিখিনি প্ৰিকশ্যনেৰী মেজাৰ ল'ব লাগে আমি লৈছোঁ আৰু DC জিলা প্ৰশাসনৰ পৰা ইতিমধ্যে আমাৰ যিটো আমাৰ কণ্টেইনমেণ্ট জ'ন যিটো এপিচেণ্টাৰ সেই এপিচেণ্টাৰৰ পৰা যিটো 10 কিলোমিটাৰ আমাৰ যিটো ছাৰ্ভেইলেঞ্চ জ'ন তাত আমাৰ যিখিনি গাহৰিৰ মুভমেণ্ট সেইটো সম্পূৰ্ণৰূপে বেন কৰা হৈছে অৰ্থাৎ আৰু তাৰ পৰা কোনো গাহৰি যাবলৈ নোৱাৰিব। আৰু তাত মানে আমাৰ যিখিনি গাহৰি ইতি আমাৰ আগতে কাটি থকা হৈছিলে বা গাহৰি মাংস বিক্ৰী কৰা হৈছিলে সেইখিনি পৰৱৰ্তী আদেশ নিজা পৰ্যন্ত সম্পূৰ্ণৰূপে বৰ্জন ৰাখিব। তো এইখিনি যদি আমি মেজাৰ ল'ব পাৰোঁ তেতিয়াহ'লে আমি ভাবিম কি তাৰপৰা যাতে বেমাৰটো মানে বেলেগ জেগাত যাব নোৱাৰিব। গতিকে আমি সদ্যহতে আমি এইখিনি মেজাৰ লৈছোঁ আৰু আপোনালোককো আমি এটা কথা মানে আমি অৱগত কৰোঁ যে বহুতে হয়তো মিডিয়াৰ যোগে আমাৰ চোৱাইন ফিভাৰ আৰু চোৱাইন ফ্লু কিছুমানে বেমাৰটোক চোৱাইন ফ্লু বুলি কয়। আচলতে চোৱাইন ফ্লুটো সম্পূৰ্ণ এটা বেলেগ বেমাৰ এইটো এটা জুনটিক ডিজিজ হয় আৰু এইটো হ'ল আফ্ৰিকান চোৱাইন ফিভাৰ। এইটো সম্পূৰ্ণ এটা ভাইৰেল ডিজিজ আৰু ইয়াত আমাৰ নতুনকৈ আহিছে আৰু এই বেমাৰটোৰ এতিয়ালৈকে কোনো ভেকচিন ওলোৱা নাই আৰু ভেকচিন ওলোৱাৰ কাৰণে আমাৰ এতিয়া মানে যিটো কণ্ট্ৰল মানে যিটো প্ৰিভেনশ্যন আমি প্ৰিভেনশ্যন মানে আমি কৰিব পৰা নাই। বেলেগ ফাৰ্মত এতিয়ালৈকে আমাৰ ৰিপৰ্ট অহা নাই। আমি একচুৱেলি কি হয় এই বেমাৰৰ লগত সাদৃশ্য থকা আগতে এটা বেমাৰ আছিলে যিটো ক্লাছিকেল চোৱাইন ফিভাৰ। চিমটমছবিলাক প্ৰায় একেই কিন্তু দুই এটা চিমটমছ ইয়াত অলপ পিকুলাৰ চিমটমছ এটা আছে যেনেকৈ বমি হয় কাণ দুখনত ৰঙা স্পট পৰে পেটত ৰঙা স্পট পৰে আৰু সেই তেনেকুৱা যেতিয়াই হয় তেতিয়া আমি কি কৰোঁ এটা সন্দেহবশত আমি ব্লাড ছেম্পলটো আমি পঠাই দিওঁ আৰু যোনখিনি গাহৰি বেমাৰ হৈছে সেই গাহৰি যদি গাখীৰ যদি পোৱালীয়ে খায় তেতিয়া হ'ব নে নহয় নহয় যদি তাৰমানে কি হয় এই বেমাৰটো যদি ডাইৰেক্ট কণ্টেক্টত থাকে তেতিয়াহ'লে মানে মাকৰ পৰা পোৱালিলৈকে এই বেমাৰটো যায়। গাখীৰ খোৱাৰ লগতে নহয় মানে যিটো এইটো মানে এনেই কাষত থাকিলে কণ্টেক্টত আহিলে বেমাৰটো হেৰি যায়। সেইটো কাৰণে আমি লগে লগে 1 কিলোমিটাৰ মানে বেহাটত আমি যদি জ'ন কৰোঁ সেই গোটেই গাহৰিখিনি মাৰি পেলাব লাগে যাতে তাৰপৰা চেনিটাইজ কৰা হয়। ইতিমধ্যে গোটেই ফাৰ্মখন আমি চেনিটাইজ কৰি আছোঁ তেওঁলোকে ফাৰ্মৰ ফালৰ পৰা নিজাকৈ কৰি আছে আৰু আমাৰ ফালৰ পৰা তেওঁলোকক আমি যিটো সহায় সহযোগ আগবঢ়াব লাগে আমি বঢ়াই আছোঁ আৰু গাহৰিখিনি মাৰি পেলাৰ পিছত তেওঁৰ ফাৰ্মখন আমি 3 দিন পুৰা কমপ্লিট আমি চেনিটাইজ কৰিম তাৰপিছত এদিনৰ অন্তৰ চেনিটাইজ কৰিম আৰু আমি তেওঁলোকক এটা নিৰ্দেশ দিছোঁ কি পৰৱৰ্তী 1 বছৰ পৰ্যন্ত তেওঁলোকে যাতে নতুন গাহৰি একচুৱেলি তালৈকে নানে।